নমস্কাৰ মোৰ কাব্য ভাৱনাৰে এষাৰ মাত তোমাৰ এষাৰ মাত শুনিবলৈ ব্যাকুল হওঁ দিন ৰাতি অনিদ্ৰাহীন আশাৰে বাট চাই ৰওঁ এষাৰ মাতত বিচাৰি পাওঁ প্ৰকৃতিৰ সৌন্দৰ্যৰ বাণী মৰম ভালপোৱাৰ একাজনী বুকুৰ চন মাটি হৈ পৰে সেউজীয়া মন শৰীৰ বাৰিষাৰ বৰষুণৰ দৰে ধুৱাই থৈ যোৱা শলাগ লৈছোঁ কণ্ঠত সিঁচৰিত শব্দবোৰ যাদুৰে উভৈ নদী হৈ বৈ থকা কবিতাবোৰ নদী বৈ গৈছে দূৰ দূৰণিলৈ কুলি কেতেকীও উৰা মাৰিছে নিজ গৃহলৈ মাথো ৰৈ আছোঁ মই তোমাৰ এষাৰ সুমিষ্ট মাতলৈ শব্দ বাক্য বাণী সৃষ্টিৰ গাঁথনি তোমাৰ তেজাল উঠ প্ৰতিটো মুহূৰ্ততে কৰে মোক লুপ্ত জীৱনৰ উপত্যকাত থাকিম তোমাৰ সৈতে ভৱিষ্যতৰ সপোন জীপান কৰিম সিপাৰে ধন্যবাদ।